বোকাজানৰ নিখা ভয়ংকৰ পথ দুৰ্ঘটনা নিহত দুজন বোকাজান নিখা ভয়ংকৰ পথ দুৰ্ঘটনা দুৰ্ঘটনা নিহত দুজনকৈ লোক বোকাজান আৰক্ষী থানাৰ অন্তৰ্গত খৰিয়াজানৰ সমীপত 39 নং ৰাষ্ট্ৰীয় ঘাইপথত নিখা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হয় AA01BA9175 নম্বৰ তীব্ৰবেগী এল্ট' বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিত বাগৰি পৰাৰ ফলতে উক্ত পথ দুৰ্ঘটনাটো সংঘটিত হয় বুলি জানিব পৰা গৈছে দুৰ্ঘটনাত পতিত হোৱা এল্ট' বাহনখনত থকা দুজন যুৱকৰ ভিতৰত এজন যুৱক কৰিমগঞ্জ জিলাৰ বদৰপুৰ আৰক্ষী থানাৰ আনোৱাৰ হুছেইন বুলি আৰক্ষীয়ে চিনাক্তকৰণ কৰাৰ বিপৰীতে আন এজন যুৱকৰ পৰিচয় বৰ্তমানেও আৰক্ষীয়ে জানিব পৰা নাই বোকাজান আৰক্ষী নিশা দুৰ্ঘটনাস্থলীত উপস্থিত হৈ যুৱককেইজনক গাড়ীৰ পৰা উদ্ধাৰ কৰাৰ সমান্তৰালভাৱে দুয়োকে চিকিৎসালয়লৈ প্ৰেৰণ কৰিছিল যদিও দুয়োৰে মৃত্যু ঘটে বুলি আৰক্ষীৰ সূত্ৰে জানিব পৰা গৈছে